মোৰ কলংকপিলিৰ কোনোবাখিনিত ভালপোৱাৰ বোকামাটিৰ শিতানে পথানে হেন্দুলি উঠিছে ধান। তোমাৰ পদুমী হাতেৰে ধানবোৰ দাই আনা, কাতল ফুটাৰতে তলবল কৰক তোমাৰ চিকুণ কজলামুক। ধান আনা ধান বানা, ভৰিৰ চাপত গুমগুমাই থাকক চৌদিশ। সেয়া আমাৰ চেনেহৰ হিৰুদাৰ সোণশেৰীয়া কাব্যিক কথা। প্ৰিয় দৰ্শক, সখীমানৰ সন্ধানত আজি আমি এনেগৰাকী অসম জীয়ৰীক আমন্ত্ৰণ কৰি আনিছোঁ যাৰ ব্যক্তিত্বই শতজনক দিব পাৰে জীয়াই থকাৰ প্ৰেৰণা। অথাই সাগৰত পৰি থকাজনৰ প্ৰতি সদায় সহায়ৰ হাতখন আলফুলে আগবঢ়াই দিয়া এইগৰাকী অসম সন্তান হ'ল মটিভেশ্যনেল স্পীকাৰ, আমাৰ সকলোৰে চেনেহৰ শ্ৰদ্ধাৰ আঞ্চলা দত্ত। বাইদেউ নমস্কাৰ, সখীমানৰ সন্ধানত অনুষ্ঠানলৈ আপোনাক স্বাগতম। ধন্যবাদ। আজি আমি এই অনুষ্ঠানৰ জৰিয়তে আমি আপোনাৰ বিষয়ে বহু কথাই জানিবলৈ চেষ্টা কৰিম। বহু কথা জানোৱেই অৱশ্যে, গতিকে বহু কথাই আমি জানিবলৈ চেষ্টা কৰিম। আজি আমি আমাৰ এই অনুষ্ঠানলৈ আমি এগৰাকী সুন্দৰ মনৰ এগৰাকী বাইদেউক আমি আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিছোঁ। গতিকে আপোনাৰ মুখৰ পৰা আমাৰ দৰ্শকসকলে গম পাব কিছুমান নতুন কথা, যিবিলাক কথা আপোনালোকে আপুনি এটা সুন্দৰ মনৰ অধিকাৰী এগৰাকী এগৰাকী নাৰীয়ে কেনেকৈ এটা সুন্দৰ মনৰ অধিকাৰী হৈ পৃথিৱীখনত জীয়াই থাকিব পাৰিছে, আৰু সেই তেখেতৰ যি ব্যক্তিত্ব, সেই ব্যক্তিত্বৰ পৰা দহজনৰ কি ধৰণৰ উপকাৰ হৈছে, গতিকে আমি এই ধৰণৰ কথাখিনি আমি আজি পাতিম বাইদেউ। ধন্যবাদ ধন্যবাদ। প্ৰথমতে মই আপোনাক ধন্যবাদ জনাইছোঁ ইমান এখন ধুনীয়া মঞ্চলৈ মোক নিমন্ত্ৰণ জনোৱাৰ বাবে। আপুনি যেতিয়া নামটো কৈছে সুখী মানুহৰ সন্ধানত, শুনি খুব ভাল লাগিছিল, আৰু সেইকাৰণে আচলতে আহিলোঁ, আমি আগবাঢ়িব পাৰোঁ। নিশ্চয় নিশ্চয় বাইদেউ, আজি আমি এই অনুষ্ঠানটো হৈছে সুখীমানৰ সন্ধানত অনুষ্ঠান, আৰু এই সুখীমানৰ সন্ধানত অনুষ্ঠানৰ জৰিয়তে আমি সমাজখনলৈ মানে কিবা এটা, কিবা পজিটিভ কিবা এটা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰোঁ। হয়, আপোনাক আমি নিৰ্বাচন কৰি আনিছোঁ আমি সুখী মানুহ হিচাপে, গতিকে আজি আপুনি প্ৰথমেই আমাৰ দৰ্শকসকলৰ বাবে কি ক'ব খুজিব? সুখী মানুহৰ সন্ধানত যিটো প্ৰগ্ৰেমত আপুনি মোক নিমন্ত্ৰণ জনালে, মই আপোনাক অলৰেডি কৈছোঁ, মোৰ খুব ভাল লাগিলে শুনি। মই এটাই জানো যে সুখ আমাৰ নিজৰ মাজতে আচলতে সোমাই থাকে। আমি জীৱনটো যদি যাপন কৰাতকৈ আমি উদযাপন কৰিবলৈ শিকোঁ, আমি সুখ আমি নিজেই আমি ফিল কৰিব পাৰিম, আমি নিজেই সুখৰ অনুভৱ আমি কৰিব পাৰিম। আমি জীৱনটো, মই সদায় এটা কথাই মোৰ ছোৱালী দুজনী আছে তেওঁলোককো কওঁ, জীৱন যাপন কৰাতকৈ আমি জীৱন উদযাপন কৰিবলৈ শিকিব লাগে আচলতে। আপুনি যিটো উদযাপনৰ কথা কৈছে সেইটো আচলতে এটা খুব ধুনীয়া শব্দ মানে, গতিকে আমি এই যে যেতিয়া আমি জীয়াই থাকোঁ, মানে আজি দিনটো যে আমি কটাম, আজি দিনটোৰ কাৰণে আমি জীয়াই থাকিম, গতিকে আমি আজি দিনটো আমি সেই সময়খিনি আমি উদযাপন কৰোঁ, মানে আমি যিটো কামেই কৰোঁ আমি খুব সুন্দৰকৈ আমি কামটো আমি মন প্ৰাণ ঢালি কৰোঁ, নহয় জানো? গতিকে আপুনি সেই উদযাপন শব্দটোৰে সেই কথাটোকে নিশ্চয় জনাব বিচাৰিছে। মই সেইটোৱেই বিচাৰিছোঁ যে প্ৰতিটো সময়, কাৰণ আমি চাওক জীৱনত আমাৰ সকলোৰে কাৰণে 24 ঘণ্টাই, আৰু সদায় বিচনাত হোৱাৰ পিছত আজিকালি যি পৰিস্থিতি, কালি আমি সাৰ পামনে আমি আজিয়ে ক'ব নোৱাৰোঁ, হয়নে? কিন্তু মই ভাবোঁ যে প্ৰতিটো সময় আমি কিন্তু উদযাপন, মই এইটোৱে বুজাইছোঁ। ধৰি লওক মই মোৰ এটা উদাহৰণ দিওঁ, ৰাতিপুৱা মই সময়খিনি মই নিজৰ সৰু এখন, মই এটা এপাৰ্টমেণ্টত থাকোঁ, এখন সৰু বাগিচা তাতে মই কৰিছোঁ মোৰ বেলকনি, সেইখিনি মই 2 ঘণ্টা সময় তাত থাকোঁ, সেইখিনি মোৰ এনেকুৱা লাগে মই গছ গছনিখিনিৰ লগত কথা পাতোঁ, মোৰ চৰাই কিছুমান আহে, মই সিহঁতক চাউল দিওঁ, সেইখিনি সময় মোৰ সময় তাৰমানে, মই সেইখিনি সময় খুব মোৰ লগতে মই ব্যস্ত হৈ থাকোঁ। গতিকে সেইখন এখন পৃথিৱী, মানে যিখন পৃথিৱী আপুনি গঢ়ি লৈছে, যে চৰাইকেইটামান আহে, গতিকে আৰু চৰাইকেইটাও আপুনি যে সেইখিনি সময়ত যায়, সেই চৰাইকেইটাও জানে যে এইখিনি সময়ত সেই মানুহগৰাকী, তেওঁলোকেতো তেনেকেই ভাবে যে মানুহগৰাকী আহিব আমাৰ সৈতে কথা পাতিব, আমাক কিবা কেইটামান খাবলৈ দিব, জানো? আপুনি বিশ্বাস নকৰিব, মই আপোনাক কওঁ, আপোনাৰ মানে ইমান আচৰিত লাগে, মই অকল ময়ে নহয় দেই, মোৰ স্বামী, আপোনাকে মই চিনাকি হমি হৈছো, নামটো আমি এই মুহূৰ্তত জানিলো, তেওঁ শ্ৰী দিব্যজ্যোতি শৰ্মা মোৰ স্বামী। আমি দাদা, আমাৰ অনুষ্ঠানটো আপুনি নিশ্চয় চাই থাকিব, চাবই নিশ্চয়, কাৰণ আপোনাৰ অৰ্ধাঙ্গিনীয়ে, আপোনাৰ অৰ্ধাঙ্গিনীয়ে আপোনাৰ অনুষ্ঠান এটা কৰি আছে, গতিকে আপুনি নিশ্চয় চাব, গতিকে আমাৰ শ্ৰদ্ধাৰ প্ৰণাম জনাইছোঁ আপোনাক। হয়, আমি দুয়োজনেই আচলতে সেইখিনি সময় একেলগে আমি প্ৰায় মানে উপভোগ কৰোঁ সময়খিনি, আৰু আপুনি আচৰিত হ'ব, কিছুমান তাত ঘৰুৱা চৰাই, ধৰিব ঘৰ চিৰিকা শালিকা এইদৰে চৰাইবোৰ আহে, আৰু এখন মই প্লেট থওঁ তাতে, তেওঁলোকক মই চাউল তল দি থওঁ, আৰু কেতিয়াবা যদি অকণমান দেৰি হয় সিহঁতে যেনিবা মোক মানে কলিং বেল বজোৱাৰ দৰে তাত আহি দেখিব একদম মানে টুকুৰিয়াই থাকে, সেই বস্তুবোৰে মোক খুব আনন্দ দিয়ে আচলতে, সেই সময়বোৰ মই খুব এনজয় কৰোঁ। সেই সময়খিনি কিমান সুখৰ সময়, সঁচাকৈ সুখৰ সময় সেইখিনি মোৰ কাৰণে। তাৰপিছত আমি দুজনী ধৰক যেন কিতাপ পঢ়োঁ, অকণমান আমি প্ৰাণায়াম কৰোঁ, মানে ৰাতিপুৱা মোৰ ছোৱালী দুজনী স্কুল যোৱাৰ 8 বজাত সিহঁতে স্কুল যায়,
আঠটাৰ পৰা দহটাৰ সময়খিনি আমাৰ দুজনৰ সময়। ঠিক আছে, আমি তেওঁলোকৰ নাম দুটাও জানি লওঁ তেতিয়া। মোৰ ডাঙৰ ছোৱালী এতিয়া নৱম মান শ্ৰেণী ছাত্ৰী জ্যোতিষ্কা শৰ্মা, আৰু মোৰ সৰু ছোৱালী পঞ্চম মান শ্ৰেণী ছাত্ৰী অনুষ্কা শৰ্মা। জ্যোতিষ্কা, অনুষ্কা, তোমালোকে নিশ্চয় আমাৰ অনুষ্ঠানটো চাই আছা। মায়ে তোমালোকৰ বিষয়ে ইমান ধুনীয়াকৈ কৈছে, গতিকে তোমালোক খুব সুন্দৰকৈ তোমালোকে থাকা আৰু তোমালোকৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ। নিউজ হেল্প প্লাছৰ তৰফৰ পৰা তোমালোকলৈ বহুত বহুত শুভেচ্ছা আৰু মৰম যাচিছোঁ। হয় বাইদেউ, এই মুহূৰ্তত আমি আপোনাৰ শ্ৰদ্ধাৰ মা দেউতা তেখেতসকলৰ নামটো আমি জানিব বিচাৰিম। মই একচুৱেলি তিনিচুকীয়া চহৰৰ তিনিচুকীয়াৰ মানে মাকুম বুলি এখন সৰু চহৰতে মোৰ জন্মগ্ৰহণ কৰা, আৰু মোৰ মা মীনা দত্তবৰুৱা তেওঁ এগৰাকী শিক্ষয়িত্ৰী, এতিয়া তেওঁ ৰিটায়াৰমেণ্ট ল'লে তেওঁ। আৰু মোৰ দেউতা, তেওঁ মাকুমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন প্ৰধান অধ্যক্ষ আছিল তেওঁ। আৰু পিছে এতিয়া তেওঁ অকণমান শাৰীৰিক অসুস্থতাত ভুগি আছে। মই বিচাৰোঁ আপোনালোকে মানে ইয়াৰ দ্বাৰাই চবকে তেওঁৰ যদি আশু আৰোগ্য মই সকলোৱে কামনা কৰে, মই তাৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ। নিশ্চয় নিশ্চয়, আমাৰ নিউজ হেল্প প্লাছৰ তৰফৰ পৰা আপোনাৰ মা দেউতাক আমি শ্ৰদ্ধা আৰু প্ৰণাম জনাইছোঁ, আৰু আপোনাৰ দেউতাৰ সুস্বাস্থ্য কামনা কৰিলোঁ। দেউতা, আপুনি সুন্দৰকৈ আপুনি থাকক, আমাৰ শুভেচ্ছা আশীৰ্বাদ আপোনাৰ লগত সদায় আছে। আপুনি সোনকালে আৰোগ্য হওক আৰু এটা সুন্দৰ স্বাস্থ্যৰ অধিকাৰী হওক। মা দেউতা, আমি নিউজ হেল্প প্লাছৰ তৰফৰ পৰা আমি তাকেই কামনা কৰিছোঁ আৰু আমাৰ শ্ৰদ্ধাৰ প্ৰণাম গ্ৰহণ কৰিব এইটো। হয়, তাৰপিছত আপুনি কৈ আছিলে যে এই ঘৰ মানে এই সৰু সৰু চৰাইবোৰৰ কথা, আৰু যেতিয়া আপুনি খাদ্য নিদিয়ে তেতিয়া সিহঁতে আহি পেলাই কিবাকিবি সংকেত দিয়ে প্লেটখনত, নহয় জানো তেনেকুৱা। এই তাৰ বাহিৰেও আপুনি সুখী হ'বৰ বাবে আৰু কি কি কাম কৰে? মই আচলতে কেনেকুৱা জানা মানে মই মোক মোৰ ছোৱালীয়ে কয় মই নাৰিকল বুলি কয়, তাতে বাহিৰৰ পৰা মোক অকণমান খুব মই টান নিচিনা সিহঁতৰ ওচৰত দেখাওঁ, কিন্তু মোৰ ভিতৰত এটা মানে বৰ মোৰ মানে বৰ মানুহৰ দুখ দেখিলে মোৰ বৰ দুখ লাগে তাৰমানে। মোৰ ছোৱালীয়ে হাঁহে, চিৰিয়েল এখনো যদি চাওঁ তাতো যদি কিবা এটা মানে অকণমান দুখৰ মুহূৰ্ত দেখা পাওঁ মোৰ চকুত মানে হৰহৰাই ওলায়। আৰু সেইকাৰণে মানে ভাবোঁ সৰু সুৰা লাগিলে যিমান পাৰোঁ নিজে কাম কৰি যদি মানুহৰ মুখত যদি অকণ হাঁহি বিৰিঙাব পাৰোঁ, তাৰ কাৰণে মই সৰু সুৰা কিছুমান পদক্ষেপ লওঁ। মই মিছা নকওঁ ইয়াতে বাৰু, ধৰি লওক মই কিছুমান চেৰিটি টাইপ ৱৰ্ক বুলি ক'ব পাৰে কিছুমান কৰোঁ মোৰ মনৰ সুখৰ কাৰণে দেই। মানে ধৰক যে মই এতিয়া আপোনাক এটা মই ইয়াতে আপোনাক এটা কাহিনী ক'ম। আমি যোৱা 2019 চনত আমি ডিচেম্বৰ মানে আমি ইষ্টানবুল গৈছিলোঁ। মই অকণ সময় ল'ব পাৰোঁ, ইষ্টানবুল গৈছিলোঁ আৰু আমি তাত যিখন হোটেলত আছিলোঁ সেইখিনি টাস্কিম স্কুৱেৰ বুলি সেই জেগাটুকুৰা আছিলে। আৰু তাত মই গধূলি দেখা পাইছিলোঁ যে এখন আপোনাৰ ভেন টাইপৰ এখন গাড়ী আহে আৰু তাত কিছুমান ল'ৰা ছোৱালী ইউনিফৰ্ম পিন্ধি থাকে খুব সুন্দৰকৈ। আৰু সেইখিনিৰ মানে ওচৰত থকা যিমানখিনি বেগাৰ্ছ আছিলে তাত আপোনাৰ তাতো আপোনাৰ কিছুমান প্ৰব্ৰজনকাৰী আছে, চিৰিয়াৰ পৰা আহে, ধৰক ইটালীৰ পৰা আহে তেনেকুৱা আছিলে। বা সৰু সুৰা কিছুমান ভেণ্ডাৰ্ছ, কিছুমান ধৰক মুচি কাম কৰা বা সৰু সুৰা কিবা বস্তু বাহানি বেচা এনেকুৱা কিছুমান মানুহ আছিলে সেই এৰিয়াটোত। আৰু মই দেখোঁ সেই ভেনসমূহ যেতিয়া আহে গধূলি তেওঁলোকে কিছুমান খুব সুন্দৰকৈ এনেকৈ বন্ধা কিছুমান খোৱাৰ খাদ্যৰ পেকেট দিছিলে তাৰমানে। আৰু মই সেইখিনি খুব চাওঁ আৰু এওঁক মানে মই তেতিয়া কওঁ যে এটা বস্তু ভাল লাগে চোৱা, এইখিনি মানে এৰিয়াৰ মানে এলেকাখিনিৰ মানুহ ৰাতি ভোকত হ'বলগীয়া নহয়। সেই বস্তুটোৱে মোক খুব টাচ কৰিছিলে। মই সদায় মানে এওঁক কওঁ যে মোৰো এনেকুৱা এটা কিবা কৰাৰ খুব ইচ্ছা যায় তাৰমানে মনটো, যে ময়ো কিবা এটা এনেকৈ কৰিব পাৰোঁ নেকি। কিন্তু ধৰক যেন আমি ভাবিলেও কেতিয়াবা নহয়, আমি সেই সময়তে আমি স্কোপ নাপাওঁ বা সুবিধা নাপাওঁ, কিন্তু কিবা এটা ভাবি থাকিলে হয়তো আপোনাৰ ওচৰলৈ আহেও। আৰু তাৰপিছত মই আহি গুৱাহাটীত তাৰপিছত মই দেখা পালোঁ যে এজন মোৰ ভাতৃ সময় এজন মোৰ এজন মোৰ খুব ভাল মোৰ লগত, তেওঁ নামটো মই ইয়াত ক'ব লাগিব জীৱন দাস বুলি, তেওঁ এনেকুৱা ধৰণৰ কিছুমান কাম কৰি থাকে। আৰু এদিন মই ফেচবুকত দেখা পালোঁ যে তেওঁ এনেকুৱা কিছুমান পদক্ষেপ হাতত লৈছে, য'ত তেওঁ কিছুমান ৰাস্তাত ধৰক যেন যোনবোৰে অকণমান আমাৰ ভিক মগনীয়া বা আপোনাৰ ধৰক যেন যাৰ অকণমান ধৰক যেন খাবলৈ অকণমান দিগদাৰ খোৱা তেনেকুৱা নিচিনা মানুহ, পদপথত থকা মানুহ পদপথত থাকে কিছুমান খাদ্যৰ টুকুলা আগবঢ়োৱা দেখা। আৰু মই সেইটোৱে বিচাৰি আছিলোঁ, মই তেওঁক কণ্টেক্ট কৰিলোঁ, তাত কৈছোঁ যে তুমি এইটো মানে খুব ভাল কাম কৰিছা, মোৰ ইমান ভাল লাগিছে আৰু ময়ো বিচাৰি আছিলোঁ তুমি কেনেকৈ কৰিছা কি কৰিছা। সি মোক ক'লে একো নাই বৌ, মই এনেকৈ মই কিছুমান নিজে কিছুমান পেকেজ কৰি নিজে দিওঁ। তেতিয়াৰ পৰা মই এটা সিদ্ধান্ত ল'লোঁ, জাষ্ট এটা মোৰ মানে এইটো পেট প্ৰজেক্ট বুলি ক'ম, এটা সৰু এটা মোৰ মানে এটা মানে জাষ্ট আৰম্ভণি প্ৰচেষ্টা মোৰ তাৰমানে। আমি ভাবিলোঁ যে অন্তত যদি মাহেকত মই 100 জন মানুহকো যদি খুৱাব পাৰোঁ হয়নে, তো মই সেই তেনেকৈ আৰম্ভ আমি কৰিলোঁ আজি আপোনাৰ হ'ল। তাৰ মাজত মোৰ কিছুমান বন্ধুৱে এজন দুজনে সহায় কৰিছে আৰু কেতিয়াৰ পৰা কৰি আছে এই কামটো? আমি অক্টোবৰ মানৰ পৰা কৰি আছোঁ, অক্টোবৰ এইটো মানে 2020 অক্টোবৰ হেৰি মাজতে অলপমান কৰোণা মানে কভিডৰ চিটুৱেশ্যনৰ মাজতে আমি আৰম্ভ কৰিছোঁ। আৰু মোৰ বৰ খুব ভাল লাগে মানে সেইখিনি যেতিয়া কৰোঁ মানে ইমান মনটো শান্তি লাগে। যেতিয়া সৰু সৰু কিছুমান ৰাস্তাত ল'ৰা ছোৱালী খুব দুখো লাগে দেইবোৰ, তাৰপিছত
একো নহ'লেও এসাঁজ মই সিহঁতক খুৱাব পাৰিছোঁ যে সেইটো এটা মোৰ মনৰ ফিলিংছ, সেই বস্তুবোৰে মোক খুব আনন্দ দিয়ে। আৰু এনেকৈ এইটো এটা সাংঘাতিক এটা মহৎ কাম আপোনাৰ দ্বাৰা সম্পাদিত হৈছে আৰু আপোনাক দাদায়ো পূৰ্ণ সহযোগ আগবঢ়াইছে। গতিকে আপোনাক আৰু আপোনাৰ শ্ৰমিক আমি আচলতে নিউজ হেল্প প্লাছৰ তৰফৰ পৰা প্ৰণাম জনাইছোঁ। আপোনালোকে ইমান সুন্দৰ কাম এটা যে কৰিছে আৰু সুখী হ'বলৈ ইয়াতকৈ আৰু ডাঙৰ কাৰণ একো নালাগে, নহয় জানো? মই ভাবোঁ সুখী আপুনি সুখী হোৱাটো নুবুজে, আপোনাৰ কাৰণে কিমানজন মানুহ সুখী হৈছে, আপোনাৰ কাৰণে কিমানজন মানুহৰ মুখত হাঁহি আহিছে, আচল সুখ তাতে আছে। টকা পইচা লাভ বিলাহ গাড়ী এইবোৰ মানে মেটেৰিয়েলিষ্টিক হেৰি লাগিব, মই নালাগে কোৱা নাই, তাতকৈ বেছি আপুনি আপোনাৰ কাৰণে আপোনাৰ কিমানজন মানুহৰ মুখত হাঁহি বিলাহ খাব নোপোৱা এগৰাকী ব্যক্তিয়ে যেতিয়া খাদ্য অকণমান যেতিয়া তেওঁৰ পেটত পৰিব, গতিকে তেওঁৰ যিটো মুখত যিটো শান্তিৰ হাঁহি, হয় হয়, সেই হাঁহিটোৰ কোনো তুলনা নাই। ইমান ভাল লাগে নহয় সঁচাকৈ, যেতিয়া তেওঁলোকে হাতখন দি আশীৰ্বাদ দিয়ে, মই সেই বস্তুবোৰ এনজয় কৰোঁ আচলতে জীৱনত। আৰু মানে সেয়া মোৰ বহুত আচলতে মানে সপোনবোৰ বহুত ডাঙৰ আৰু বহুত ইচ্ছা মানে আৰু বহুত কিবা কিবি কৰাৰ। বুজিছোঁ, আৰু ঈশ্বৰৰ আশীৰ্বাদ থাকিলে ভাবিছোঁ নিশ্চয় পাৰিম, কাৰণ মনটোৱে আচল কথা। সেইটো এটা মই ভাবোঁ যে বহুত কিবা কিবি কৰাৰ ইচ্ছা থাকে মানুহৰ। কথাখিনি কওঁতে বাইদেউ আপুনি অকণমান ইম'শ্যনেল হৈ গৈছে, হয়, গতিকে আমি গম পাইছোঁ যে আপোনাৰ মনটো কেনেধৰণৰ এটা চহকী মনৰ অধিকাৰী, আপুনি কিমান এটা ভাল সুন্দৰ মনৰ অধিকাৰী আপুনি। গতিকে ঈশ্বৰে আপোনাক সদায় এই মনটোৰেই চলাই নিয়ক, তাকে আমি কামনা কৰিছোঁ। হয়, তাৰপিছত আপুনি পঢ়া শুনাও কৰে, আপুনি যথেষ্ট কিতাপ পত্ৰ পঢ়ে। এতিয়া আমাৰ নৱপ্ৰজন্মৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে আপুনি কি ক'ব বিচাৰিব এই মুহূৰ্তত? নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক, মই মোৰো দুজনী ছোৱালী আছে, মই সিহঁতৰ মাক, আৰু কেতিয়াবা হয় নহয় যে ঘৰৰ কথা ক'লে ধৰ যেন ঘৰৰ কথাবোৰ ইমান নচলেতো, তথাপি মই কৈছোঁ যে সদায় নিজৰ পাঠ্যপুথিত থকা কিতাপ পঢ়াৰ উপৰিও তেওঁলোকে কিন্তু বাহিৰা কিতাপ বহুত পঢ়িব লাগে মই ভাবোঁ। কাৰণ আমি অলৰেডি আপোনালোকে ধৰক যেন পাঠ্যপুথিত থকাখিনি আমাক এটা সীমিত এটা জ্ঞান দিয়ে, বা আমি মাৰ্কছৰ কাৰণে আজিকালি আপোনাৰ যি দেখিছে পৰিস্থিতি হৈছে যে ল'ৰা ছোৱালীয়ে যদি 95, 98 বা 100% নাপায় মাক দেউতাকৰ বেছি টেনশ্যন। মই পিছে সেইটো হেৰি লাইনত মই নাই দেই, মই মাৰ্কছৰ পিছত মোৰ ছোৱালীক মই দৌৰিব দিয়া নাই। মোৰ এখন আপোনাৰ হিন্দী চিনেমা এখনৰ হেৰি এটাই মই আপোনাক কওঁ, যাত আপোনাৰ হেৰি এখন আছিলে 3 Idiots, তাত এটা ডাইলগ আছিলে যে কাবিল বানো কামিয়াবি খুদ আপকা পিছা কাৰি গা মাথা, হয়নে? মই সিহঁতকো সেইটোৱে কওঁ যে খুব বাহিৰা আমাৰ মোতকৈও বিশেষকৈ মই মোৰ হাজবেণ্ডক, মোৰ স্বামীৰ কথা ক'ম, দিব্যজ্যোতি শৰ্মা, তেওঁ সদায় ছোৱালীক কয় যে সদায় আউট অফ বক্স কিছুমান কথা ভাবিবা। দাদা আপোনাৰ বিষয়ে কিন্তু খুব কৈ আছে দেই বাইদেউ, আপোনাৰ বিষয়ে বাৰে বাৰে কৈ আছে। আচলতে আমিও আচলতে গম পাইছোঁ তেখেতৰ ব্যক্তিত্বৰ বিষয়ে আমিও অৱগত। হয় দাদা, আপুনি আমাৰ অনুষ্ঠানটো চাই থাকক, ইমান সুন্দৰকৈ আপোনাৰ বিষয়ে কৈ আছে বাইদেউ। হয়, চ' তেওঁ সেইটো কয় যে লাইটটো জ্বলিলে কেনেকৈ জ্বলিলে, পানীখিনি কেনেকৈ টেপটো খুলিয়াৰ লগে লগে ওলালে, এই বস্তুবোৰ তোমালোকে ভাবিবাচোন, সেইবোৰ ধৰণে কয়। মই সেইকাৰণে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক সেইটোৱে কওঁ, আৰু লগতে আমি কিছুমান প্ৰেক্টিচ কৰোঁ, মই ছোৱালীকো শিকাইছোঁ, আমাৰ পৰিয়ালটোৱে প্ৰেক্টিচ কৰোঁ, গ্ৰেটিটিউড জাৰ্নেল বা কৃতজ্ঞতাৰ যিখন আমাৰ দিনলিপি বা এনেকৈ আমি ফ'ল' কৰোঁ। আৰু মই ভাবোঁ যে সেই আচলতে সেই বস্তুবোৰ যদি আমাৰ স্কুলীয়া মানে শিক্ষাত যদি সোমাই অন্তৰ্ভুক্ত কৰিব পৰা গৈছে, নহয় আমাৰ সমাজত আমি যিবোৰ দেখা পাওঁ কিছুমান ল'ৰা ছোৱালী ফ্ৰাষ্ট্ৰেশ্যনত, আমি কিছুমান শুনিব নলগীয়া ঘটনা আমি শুনা পাওঁ, বৰ দুখ লাগে তেতিয়া। তেতিয়া মই ভাবোঁ এই ধৰণৰ যদি আমি কিছুমান পাঠ্যপুথি যদি আমি আমাৰ মানে পঢ়াখিনি অন্তৰ্ভুক্ত কৰা হয়, সিহঁতক সাহস দিয়া হয় মনত ল'ৰা ছোৱালী যে ফেইলাৰ মানে ফেইলাৰ হ'লে যে হতাশাত ভুগিব আচলতে নালাগে, হয়নে? তো সেই আমাৰ ছোৱালীকো আমি শিকাওঁ, সেই জাৰ্নেল লিখিব শিকাওঁ, আৰু ধৰক যেন কিছুমান মই তেহেঁতক মই শিকাওঁ দেই, কাৰণ মোৰ জীৱনত মই কিছুমান বস্তু আগতে গম পোৱা নাছিলোঁ আচলতে। এতিয়া আমি এটা যিহেতু এডুকেশ্যন ছিষ্টেমৰ লগত জড়িত হ'লোঁ, সেইকাৰণে তাৰ পৰাও আচলতে ময়ো সেইখিনি গম পাইছোঁ যে আপুনি কিছুমান বস্তু লিখিলে হয়। মই ড্ৰিম বুক লিখোঁ, ঠিক আছে, ড্ৰিম বুক খুব ভাবোঁ আজি আছে যে আনিব পাৰিলোঁহেঁতেন, আপোনাক দেখাব পাৰিলোঁহেঁতেন, অনা নহ'লে। ড্ৰিম বুকত মই সপোন দেখোঁ, মোক কি লাগে সপোন দেখোঁ, আৰু মই ডেট দিওঁ, আৰু বিশ্বাস কৰক কেতিয়াবা হয়তো সময়মতে নাহিব পাৰে, কিন্তু ড্ৰিম বুকত লিখা সপোনবোৰ মই এটা এটাকৈ টিক মাৰি গৈ থাকিব পৰা হ'লোঁ। আৰু মই ছোৱালীকো শিকাওঁ, মই প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী শিকাইছোঁ, জীৱনত যি বিচাৰিছা সপোন, কিন্তু সপোন দেখিবলৈ শিকিবা, সেইটো কিন্তু আমি বহুত বিশ্বাস কৰোঁ, আমি আমাৰ ঘৰখনেও কৰোঁ, বা সপোন নেদেখিলে আমি তেতিয়াহ'লে একেগৰাকী ব্যক্তিও হৈ থাকিম, একেগৰাকী মই আজি একোৱে সপোন দেখা নাই, তেতিয়াহ'লে মই
আজিৰ মানুহজনে হৈ থাকিলোঁ, যদি মই আজি এটা ডাঙৰ কিবা এটা ভাল সপোন এটা দেখিলোঁ যে মোক এইটো লাগিব পাৰে, এইটো এইটো হ'লে মই আৰু আগবাঢ়ি যাব পাৰিম, গতিকে মই আগৰ মানুহটো হৈ নাথাকিলোঁ, গতিকে মোৰ লগত এটা ভাল সপোন জড়িত হৈ গ'ল। সপোন জড়িত জানো, আৰু সপোন মই লিখিবলৈ কওঁ, কয় লিখা কথাটো আপোনাৰ সঁচা হয়, তাৰমানে কি আপুনি এটা ড্ৰিম বুকখন চাই থাকে, আপুনি দেখা পাই থাকে নহয়, তেতিয়া কয় নহয় সিইং ইজ বিলিভিং, আপোনাৰ বিলিভটো বাঢ়ি যায়। আৰু সেইকাৰণে মই আৰু এটা কৈছোঁ, সপোনবোৰ লিখিব, অলপমান বাহিৰা কিতাপো অলপমান আমাৰ মানে সদায় পাঠ্যপুথিৰ অকল নহয় যে বাহিৰা কিতাপো অলপ পঢ়িবা, কি হৈ আছে পৃথিৱীখনৰ লগত খবৰ ল'ব লাগে, সেইখিনিয়ে বস্তু হতাশাত কেতিয়াও নুভুগিবা। প্ৰতিজনে যে 95% পাব সেইটো নহয়, বেলেগ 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 বহুত ফিল্ড আছে, কোনোবা হয়তো খুব গানত তেওঁ খুব হেৰি হ'ব পাৰে, ভাল হ'ব পাৰে, কোনোবাই খুব সুন্দৰ ছবি আঁকিব পাৰে, নিজৰ টেলেণ্টটো য'ত আছে সেইটোত ফোকাছ যদি কৰে সেইটোৱে আপোনাক আগবঢ়াই লৈ যাব পাৰে, সকলো একে নহয়, সকলোৰে টেলেণ্ট বেলেগ। চ' সেইখিনি মই ভাবোঁ। হয়, আপোনাৰ যিটো কৃতজ্ঞতাৰ আপুনি যিটো কথা ক'লে যে আমি সাধাৰণতে দেখা যায় যে আমাৰ বহু ব্যক্তিয়ে সেই কামটো কৰে, কৃতজ্ঞতা জনায়। আমি যেতিয়া ৰিক্সা এখনত উঠোঁ, ৰিক্সাখনত পইচা দিয়াৰ পিছত আমি গুচি যাওঁ, কিন্তু আমি তেওঁক কৃতজ্ঞতা এটা জনাই ধৰি যাব পাৰোঁ যে ধন্যবাদ দাদা, তেনেকুৱা কথা। গতিকে আমাৰ সেই আমি তেওঁলোকক একেবাৰে সাধাৰণ মানুহ বুলি সাধাৰণ মানুহ বুলি ভাবোঁ, তুচ্ছ জ্ঞান কৰোঁ, কিন্তু সেইটোতো কেতিয়াও হ'ব নোৱাৰে, কেতিয়াও নালাগে। সেইটো কাৰণে সেইটো মোৰ হাঁহি উঠে, মোৰ লগত যদি মানে কেতিয়াবা বেলেগ মহিলাও যায় মানে মানে ৰিক্সা বা ধৰক যান অট' ফেয়াৰ লগত, মই কওঁ একো নহয়চোন, কিমান টকানো তেওঁলোকে বেছি দিব, সেইখিনি দিব নোৱাৰিলে বেলেগ কথা, পাৰিছোঁ নহয়। মই কিন্তু আপুনি কোৱাটো মই কওঁ, বিশেষকৈ ৰ'দৰ দিনত যদি মই এখন ৰিক্সা পাওঁ আৰু মোক যদি আহি ঘৰৰ নমাই, মই তেওঁক কওঁ কিন্তু দেই ধন্যবাদ দেই আপোনাক যে পালোঁ এই ৰ'দৰ হেৰিত, মই সেইখিনি জনাওঁ। বা পাচলি আমি কিছুমান, মই আৰু এওঁ কিছুমান আমি পাচলি বেপাৰীৰ লগত আমি কেতিয়াও দৰ দাম নকৰোঁ, কাৰণ তেওঁলোকে কেইটা পইচা আনো আমাৰ পৰা ল'ব কওকচোন, কিছুমান বস্তু আমি ভাবোঁ মানে নহয় তেওঁলোকক এইখিনি প্ৰয়োজন, সেই কিছুমান কিন্তু আমি ধন্যবাদ দিওঁ। তেওঁলোকে যে খেতি কৰিছে, খেতি কৰাৰ পিছত তেওঁলোকে আনি বজাৰত বেচিছে আৰু আমি খাব পাইছোঁ, গতিকে ইমান গোটেই প্ৰক্ৰিয়াটো ইমান কষ্টকৰ এটা প্ৰক্ৰিয়া, আৰু আমি আমি গৈ পেলাই কিনিহে আনিছোঁ, কিনিহে আনিছোঁ তাকে তেওঁলোকৰ মানে সেইটো। হয় হয় বাইদেউ, এই কৃতজ্ঞতাৰ যিটো কথা কওঁ আমি আলোচনা কৰি আছোঁ, এই কথাটোত মোৰ এটা কথা মনত পৰিছে। আমাৰ গাঁৱৰ এজন দাদা, তেওঁ ঠেলা চলাই জীৱন নিৰ্বাহ কৰে, দাদাক মই আৰম্ভণিতেই মই প্ৰণাম জনাই লৈছোঁ। দাদাক মানে মোক কিবা এটা হেৰি কৰিলে, মোক কিবা এটা সহায় কৰি দিলে, সহায় কৰি দিলে। দাদা একেবাৰে নিৰক্ষৰ তেখেত, কিন্তু মানে তেখেতক আমি সন্মান কৰোঁ তেনেকুৱা। মই মানে দাদাক ক'লোঁ যে মোক সহায় কৰি দিয়াৰ পিছত মই দাদাক ক'লোঁ, দাদা থেংক ইউ দাদা, মোৰ মুখেদি থেংক ইউ ওলাই আহিলে মানে তেনেকুৱা, থেংক ইউ দাদা। দাদা মানে অকণমান ৰাফ টাইপৰ মানে, দাদা মানে এনেকৈ মোলৈ চালে, চাই পেলাই ক'লে হ'ব এনেকৈ ক'লে মানে। তো মই দাদাক মই হেৰি কৰিছোঁ, মই প্ৰণাম জনাইছোঁ দাদা। তো আপোনাক আমি আজি এই অনুষ্ঠানটোৰ জৰিয়তে মই হেৰি কৰিলোঁ, স্মৰণ কৰিছোঁ আচলতে আপোনাক, যে মই সেই সৰু হৈ থাকোঁতেও কিন্তু মই মোৰ কৃতজ্ঞতা জনোৱাৰ যিটো স্বভাৱ, সেই স্বভাৱটো মোৰ সৰুতেও আছিলে তেনেকুৱা। গতিকে দাদা আপুনি যদি আমাৰ অনুষ্ঠানটো চাই আছে, আপুনি আমাৰ প্ৰণাম গ্ৰহণ কৰিব, আৰু আপোনাৰ খংটো কমিছেনে নাই মই সেইটো কথাও আপোনাক সুধিব খুজিছোঁ এই অনুষ্ঠানটোৰ জৰিয়তে। আপুনি সুখেৰে থাকক দাদা। হয়, তাৰপিছত বাইদেউ এতিয়া আপোনাৰ দুগৰাকী ছোৱালী আছে, তেওঁলোকক আপুনি কেনেধৰণে আগবঢ়াই নিব বিচাৰিব জীৱনটোত, কেনেধৰণৰ শিক্ষাৰে আপোনালোকে আগবঢ়াই নিব বিচাৰিব, পৰিকল্পনা কেনেকুৱা? মোৰ ডাঙৰ ছোৱালীজনী খুব ড্ৰিমাৰ কিন্তু দেই, তাইৰ সপোনবোৰ বৰ ডাঙৰ, কেতিয়াবা মই কওঁ বা ইমান তাই ডাঙৰ আচলতে আমাৰ পৰাই শিকিছে, গতিকে সেইখিনি মই আপোনাক যিটো ক'লোঁ যে মই তাইক কওঁ যে তুমি নিজৰ লগত কাম কৰা, আমাৰ কম্পিটিশ্যন বেলেগৰ লগত নহয় নিজৰ লগত সদায়, আজি তুমি জ্যোতিষ্কা আজি তুমি যিটোত আছা তাতকৈ তুমি আৰু নিজক আৰু তাতকৈ ডেভেলপ কৰিবলৈ তুমি নিজৰ লগত কোনখিনি কাম কৰিবা, সেইটো মই দুজনীকে শিকাওঁ আচলতে। সৰুজনী অকণমান সৰুৱে হৈ আছে, তাই তেনেকৈ ছিৰিয়াছকৈ পঢ়া শুনা কিমান লৈছে নাজানো, বা দেউতাকেও মানে সিহঁতক মই আপোনাক অলৰেডি কৈছোঁ নহয়, আমি বৰ মাৰ্ক চাৰ্কছৰ হেৰি নহয়, কাৰণ চাওক আমি সৰুকালত আমি বৰ খেল ধেমালি কৰিছিলোঁ খোলা, আমি মোৰ মনত এতিয়াও পৰে কাবাডী খেলিছিলোঁ, দৌৰা দৌৰি কৰিছিলোঁ, মানে একদম মাহঁতে চিঞৰি চিঞৰি ঘৰলৈ মাতিব লগা হয়, কিন্তু আজিকালি প্ৰজন্মত সেইটো দেখা নাযায়,
সেইকাৰণে সিহঁতক মানে এওঁ কিন্তু মই ইয়াৰ দ্বাৰাই মই আমি যিটো এপাৰ্টমেণ্টত থাকোঁ, যিটো ফ্লেটত থাকোঁ, মই সকলোকে ইয়াৰ পৰাই মানে ধন্যবাদ জনাইছোঁ। আমাৰ এটা ইমান সুস্থ সুন্দৰ পৰিৱেশ আমাৰ এপাৰ্টমেণ্টৰ, আমাৰ সৰু গধূলি গোটেই ল'ৰা ছোৱালীবোৰে খেলে তলত। এওঁ সেইকাৰণে কয় একো নহয়, খেলিব দিয়া, মন খুলি সিহঁতক খেলিব দিছোঁ। আৰু সিহঁতক আমি এপাৰ্টমেণ্টৰ নামটো আমি জানি লওঁ, মই চিনাৰ্জি পেৰাডাইজত থাকোঁ, ভেটাপাৰাত আমাৰ স্থিত চিনাৰ্জি পেৰাডাইজ। আপোনাৰ এপাৰ্টমেণ্টৰ আমি সকলো আৱাসিকে আমি আমি নিউজ হেল্থ প্লাছৰ তৰফৰ পৰা আমি শ্ৰদ্ধা আৰু প্ৰণাম জনাইছোঁ। আপোনালোকে যদি আমাৰ অনুষ্ঠানটো চাই আছে তেন্তে আমাৰ শ্ৰদ্ধা আৰু প্ৰণাম গ্ৰহণ কৰিব, আৰু আপোনালোক সকলো কুশলে থাকক, মংগলে থাকক, তাকে আমি কামনা কৰিছোঁ। ধন্যবাদ। আচলতে সেইটোৱে মই কৈছোঁ, মানে আপোনাৰ পৰিৱেশো বহুত, আপোনাৰ বহুত বস্তুৰ ওপৰত পৰিৱেশেও ডিপেণ্ড কৰে। চ' সিহঁতি খেলা ধূলা কৰে, ভাল লাগে সেইকাৰণে। তাৰপিছত আহি অকণমান ধৰক যেন পঢ়া শুনা, সৰুজনী কথকত দিছোঁ ধৰক যেন, তাই অকণমান নাচত তাইৰ ৰাপ আছে ধৰক যেন, তো সেইখিনিৰ পৰি মই যিটো আপোনাক ক'লোঁ যে সিহঁতক সদায় নিজৰ লগত আমি কাম কৰিবলৈ কওঁ। বাকীতো এইখিনি আমি শিকাইছোঁ যে কেনেকৈ মানুহক গ্ৰেটিটিউড জাৰ্ণেল কেনেকৈ লিখে। আৰু মই আৰু এটা বস্তু সিহঁতক শিকাওঁ দেই, এইটো বহুত পেৰেণ্টছে ফ'ল' কৰিব পাৰে, মই নাজানো। মই সিহঁতক কওঁ যে যিখিনি মাৰ্কছ তুমি ভাবা, আমাৰ কিছুমান মই ভাবোঁ যে পাৱাৰ অফ ভিজন, মানে আপোনাৰ আপুনি কিছুমান বস্তু ভিজুৱেলাইজ যদি কৰি থাকে আপোনাৰ জীৱনত ঘটে। কিন্তু মই সদায় কওঁ যে তোমালোকে তুমি কেনেকুৱা মাৰ্কছ এক্সপেক্ট কৰা, চৰি দেই, ধৰি লোৱা তুমি মেথছত কিমান পাব বিচাৰা, ইংলিছত কিমান তুমি মাৰ্কছ এক্সপেক্ট কৰা, গোটেইখিনি তুমি লিখি পঢ়া টেবুলখনত লগাই থোৱা আৰু সেইখিনি তুমি চাই থাকা সেইখিনি। হা, মানে ভিজনৰ যিটো মই পাৱাৰ কৈছোঁ, আমাৰ কাৰণ আমাৰ লাইফত এই বস্তুবোৰে কাম কৰিছে জানানে, মই সেইকাৰণে সিহঁতকো শিকাইছোঁ। আপুনি উত্থাপন কৰিছে, মানে সঁচাকৈ যদি ফ'ল' কৰে নহয়, মই দেখিছোঁ মানে কামত দিয়ে, কামত দিয়ে বস্তুবোৰে। চ' সেইখিনি মই সিহঁতক শিকাওঁ, আৰু লগতে সপোন দেখিবলৈ মই অলৰেডি কৈছোঁ, আমি সিহঁতক শিকাইছোঁ। আৰু কিছুমান বস্তুৰ পৰা মই সিহঁতক সদায় দূৰত ৰাখোঁ, যেনেকৈ ধৰক যেন মোৰ ঘৰত মোৰ ডাঙৰ ছোৱালী এবাৰ এখন ছেমিনাৰত তাই খুব কৈছিলে যে মোৰ এটাই ভাল লাগে, মোৰ মায়ে বেগ পাইটি পৰচৰ্চা আমাৰ ঘৰত অকণমান নচলে দেই। মই আৰু সিহঁতেও ক'ৰবাত কিবা শুনি আহিলে মই কওঁ সেইবোৰ মই মানে মোৰ ওচৰত নকবা, অন্তত মই অকণ বেয়া পাওঁ শুনিবলৈ। আৰু সময়খিনি মই কওঁ সদায় সময়ৰ সদব্যৱহাৰ কৰিবা, সৰু সৰু কিছুমান সিহঁতক হেবিট ফৰ্ম কৰাবলৈ আমি দুয়োজনে চেষ্টা কৰোঁ। যদিও মোৰ ঘৰত সহায় কৰিবলগীয়া মোৰ এগৰাকী ছোৱালী আছে, তথাপিও দেউতাকে ধৰক ৰাতিপুৱা বিচনা পৰা নিজৰ মানে লাহে লাহে সেই কামবোৰ যদি সিহঁতি সৰু সুৰা কামবোৰ যদি কৰিব পাৰে, শিকাই আছোঁ সিহঁতক, আৰু ইণ্ডিপেণ্ডেণ্ট হ'ব শিকাইছোঁ। খুব সৰুৰ পৰাই মই সিহঁতক এৰিছোঁ, কাৰণ মই এটা হেৰিৰ লগত জড়িত হৈ আছোঁ, আমি দুয়োজনে আপুনি জানে হয়তো, এটা ব্যৱসায়ৰ লগতো জড়িত হৈ আছোঁ। গতিকে মই খুব সৰুৰ পৰাই সিহঁতক এৰিছোঁ, সিহঁতক এৰি থৈ যাওঁ, আৰু কিন্তু সিহঁত ইণ্ডিপেণ্ডেণ্ট, সেইকাৰণে সিহঁতে খুব ইণ্ডিপেণ্ডেণ্ট মোৰ ছোৱালী দুজনী, স্বাধীন মনৰ অধিকাৰী, সৰুৰ পৰাই শিকাইছোঁ সিহঁতক। বাৰু বাইদেউ, আমাৰ এই অনুষ্ঠানটো হৈছে সুখী মানুহৰ সন্ধানত অনুষ্ঠান, গতিকে আমি প্ৰথমে আৰম্ভ কৰিছিলোঁ এই কথাটোৰে, নহয় জানো, আৰু শেষতো আমি এই কথাটোৰে আমি শেষ কৰিম, যে আমি বহুতখিনি কথা পতাৰ পিছত আকৌ আমি অকণমান আপোনাৰ পৰা দৰ্শকসকললৈ আমি আকৌ এটা বাৰ্তা প্ৰেৰণ কৰিবলৈ আপোনাক অনুৰোধ কৰিম, যে আমাৰ এই অনুষ্ঠানটো গাঁৱে ভূঞে সকলো দৰ্শক আছে যিসকলে চায়, এনেকুৱা দৰ্শক আছে যিসকলে হয়তো জীৱনত কিতাপো পঢ়া নাছিলে, এনেকুৱাও দৰ্শক আছে, গতিকে সেইসকল দৰ্শককো, সেইসকল দৰ্শকৰ বাবেও, আৰু এনেকুৱাও দৰ্শক আছে যিসকলে কিতাপ পত্ৰ পঢ়ে, তেনেকুৱা কথা ডক্টৰ ছেমুৱেল জনছনে কৈছিলে, আমি সদায় নতুন নতুন কথা শিকি থকাতকৈ আগতে শিকা কথাবোৰ মনত পেলাই থাকিবলৈ চেষ্টা কৰাটো বেছি প্ৰয়োজন। হয়, গতিকে আমি সেই সকলো দৰ্শকৰ বাবে, সকলো দৰ্শকে পাব পৰাকৈ আপুনি সদূৰ শেষত কিবা এটা আমাক সুখৰ কিবা এটা বাৰ্তা আপুনি দিব লাগিব। হয়, মই এটাই ক'ম, সদায় হাঁহি থাকিবলৈ শিকক জীৱনত, হাঁহি থাকক জীৱনটোত, দুখ আহিব, কাৰণ জীৱনে হৈছে সুখ আৰু দুখৰ সমাহাৰ, দিনৰ পিছত ৰাতি আহে, ৰাতিৰ পিছত দিন আহে, সেইদৰে সুখৰ পিছত দুখ, দুখৰ পিছত সুখ চলি যাব আমাৰ জীৱনত। সদায় এটা কথা মই ইয়াৰ পৰা কওঁ, সমস্যা যেতিয়া আহে কথা পাতিব, আপোনাৰ বন্ধু বান্ধৱ, আপোনাৰ দেখি মা দেউতা, মই ইয়াত সৰু ল'ৰা ছোৱালীখিনিকো কওঁ, মানে উঠি অহা প্ৰজন্মক কওঁ, ডেকা প্ৰজন্মক, তেওঁলোকে নতুনকৈ যেতিয়া জীৱনটো আৰম্ভ কৰে বিভিন্ন ধৰণৰ সমস্যা আহিব পাৰে, নিজৰ মাক এগৰাকী ভাল বান্ধৱী হিচাপে লওক, কথা পাতক, বা যি ধৰণৰ সমস্যা, মই সদায় ভাবোঁ যে এইপিনে আমাৰ সমস্যা থাকে, এইপিনে সমাধান, মই সদায় সমাধানমুখী বস্তুবোৰতহে মই ফ'কাছ কৰোঁ, তাৰমানে সদায় সমাধানটো বিচাৰোঁ, সমাধান থাকে, প্ৰতিটো সমস্যাই সমাধান থাকে, কথা পাতিব, কিবা সমস্যা আহিলে প্ৰতিটো মুহূৰ্ত উদযাপন কৰিবলৈ, পাতল হৈ যায় মনটো, পাতল হৈ মন কৰিব, আৰু আপুনি তাৰ সমাধানো পাব, আপোনাৰ দেখিব আপোনাৰ শুভকাংক্ষীয়ে আপোনাক সমাধান দিব পাৰে, এনে এটা সমাধান হয়তো আপুনি ভাবি পোৱা নাছিলে, আপোনাৰ শুভকাংক্ষী এগৰাকীয়ে আপোনাক সমাধান দিব পাৰে, বন্ধু
থকা ভাল, বহুত বন্ধু আপুনি হেৰি মানে বন্ধু বন্ধু বান্ধৱৰ লগত আপুনি কথা পাতক। আৰু আজিকালি চাওক ডিজিটেল যুগক, আজি আমি ডিজিটেল এখন প্লেটফৰ্মতে বহি আছোঁ, আমাৰ দেখিব যে আমি ফেচবুকত আমাৰ বহুত ফ্ৰেণ্ড থাকে, কিন্তু সঁচা অৰ্থত ফ্ৰেণ্ড কমি গৈছে নেকি আমাৰ বন্ধু বান্ধৱ? সেইটোলৈ লক্ষ্য ৰাখিব যাতে আপুনি নিজৰ সুখ দুখৰ কথা কাৰোবাৰ লগত আপুনি শ্বেয়াৰ কৰিব পাৰে, সেইটো খুবেই দৰকাৰী কথা। যিটো মানে ভগাই লোৱা, নিজৰ দুখখিনি ভগাই লোৱা, সুখখিনি ভগাই লোৱা, ইয়াত সেই ভগাই লোৱা কামটো মাক দেউতাকতকৈ আৰু ডাঙৰ মানে ভাল বন্ধু নাই বুলি আমি ভাবোঁ। এইটো খুব ডাঙৰ মেছেজ আপুনিও দিছে। আৰু মোৰ ছোৱালী যিহেতু এতিয়া টিনেজাৰ, মই সেইটোকে শিকাওঁ যে মাক দেউতাকতকৈ ডাঙৰ বন্ধু নাই। গতিকে জীৱনত সুখ দুখ আহিবই, হাঁহি থাকিবলৈ শিকক, নিজৰ বাবে নিজক ভাল পাব। আৰু এটা কথা মই ইয়াতে কওঁ দেই, নিজক খুব ভাল পাবলৈ শিকক। আপুনি যদি নিজেই নিজৰ প্ৰকৃত বন্ধু হয় নহয়, আপুনি চাব আপোনাৰ জীৱনৰ সমস্যা আপুনি নিজেই বহুত সমাধানো কৰিব পাৰে। কিন্তু নিজক ভাল পাবলৈ শিকক। প্ৰতি মই নিজক খুবেই ভাল পাওঁ, সেইটো এটা মই আপোনাক জনাইছোঁ। মই নিজক খুবেই ভাল পাওঁ আচলতে। মই নিজৰ একদম নিজৰ বেষ্ট ফ্ৰেণ্ড, মই নিজে মোৰ হাজবেণ্ডো মোৰ বেষ্ট ফ্ৰেণ্ড, বাট মই নিজৰো বন্ধু। মই কিছুমান অকণমান সময় কেতিয়াবা মই নিজৰ লগত কটাই ভাল পাওঁ। সেইখিনিত আপুনি কেতিয়াবা আপোনাৰ জীৱনৰ কেতিয়াবা কিছুমান সমস্যা বা সমস্যা বুলি নহওক, কিছুমান ঘাট প্ৰতিঘাত আহিলেও আপুনি যদি নিজৰ লগত কথা পাতিব তাতো আপুনি সমাধান পাব। কিন্তু ভাল বন্ধু হ'বলৈ মই কৈছোঁ নিজৰ। আৰু বাকী মই খুব জীৱনটো উপভোগ কৰোঁ। মই আপোনাক কৈছোঁ, আপুনি বিশ্বাস কৰক, আপুনি আজি আমি গম নাপাব কাৰোবাৰ বিয়া হওক, ফাংচন, মই নাচোঁ, নাচিলে মই নিজৰ কাৰণেই নাচোঁ, কোনে মোক চাইছে মন নাই, মানে খুব হাঁহি ফূৰ্তিৰে। কাৰণ ইমান সুন্দৰ এটা জীৱন, মানুহৰ জীৱনটো ইমান সুন্দৰ এটা জীৱন ভগৱানে দিছে, সদায় তেওঁৰ ওচৰত চিৰ কৃতজ্ঞ যে আমাক এটা মানুহৰ জীৱন দিছে, হয়নে? আমি মানে মানুহ হিচাপে জন্ম লৈছোঁ। আৰু শেষত কওঁ, আৰু আমি ভাল কৰিব নোৱাৰিলেও কাৰো বেয়া ভাবিব নালাগে, কাৰো বেয়া কৰিব নালাগে। অন্তত ভাল কৰিব নোৱাৰিলেও মই আকৌ ৰিপিট কৰিছোঁ, কাৰো বেয়া নাভাবিব আৰু কাৰো বেয়া আমি কৰিব নালাগে। ধন্যবাদ। হয়, আপোনাৰ পৰা খুব সুন্দৰ বাৰ্তা এটা গৈছে। আমাৰ দৰ্শক শ্ৰোতায়ো কথাখিনি খুব ভাল পাইছে বুলি আমি অনুভৱ কৰিছোঁ। আপোনাক একেবাৰে শেষত এটা প্ৰশ্ন সুধিম। আপুনি ক'লে যে আপুনি আপোনাৰ নিজৰে বেষ্ট ফ্ৰেণ্ড, আৰু আপুনি একে সময়তে ক'লে যে মোৰ হাজবেণ্ডো মোৰ বেষ্ট ফ্ৰেণ্ড। এতিয়া মই আপোনাক সুধিম যে কোন বেষ্ট ফ্ৰেণ্ড, আপুনি আপোনাৰ বেষ্ট ফ্ৰেণ্ড নে আপোনাৰ হাজবেণ্ড আপোনাৰ বেষ্ট ফ্ৰেণ্ড? কিছুমান মোৰ হাজবেণ্ড মোৰ বেষ্ট ফ্ৰেণ্ড, ডেফিনেটলি মই তেওঁৰ পৰা বহুত শিকিছোঁ। কিছুমান চিক্ৰেট নিজৰ লগতো শ্বেয়াৰ কৰোঁ নহয়, নিজৰ নিজৰ বেষ্ট ফ্ৰেণ্ডো হয় মানে। মই সেইটো নাই নাই ঠিকে আছে কথাটো নহয়, মই সেইটো কাৰণে কৈছোঁ, নিজক যেতিয়া আপুনি ভাল পাব নহয় তেতিয়া আপুনি বহুত কাম কৰিব নোৱাৰে আচলতে, মই ভাবোঁ মানে সেইটো দেই। আৰু মই এই কথাবোৰ আচলতে আমি বিশেষকৈ মই ভাবোঁ আজি যিখিনি আমি ইয়াত আলোচনা কৰিছোঁ নৱপ্ৰজন্মৰ বাবে খুবেই প্ৰয়োজনীয় বস্তু, মানে এই এনেকুৱা ধৰণৰ আলোচনা। আপোনাক সঁচাকেই ধন্যবাদ জনাইছোঁ, ইমান এটা সুন্দৰ আপুনি পদক্ষেপ লৈছে, মানে সঁচাকেই এইখিনি মই ভাবোঁ যে নৱপ্ৰজন্মৰ মাজলৈ যাওক কথাখিনি। আপুনি এনেকুৱা ধৰণৰ মই জানো, আৰু আপুনি বহুত মানুহক ইয়াত মাতিব, তেওঁলোকে খুব সুন্দৰ সুন্দৰ আমালৈ তেওঁলোকে কিছুমান আমাক মেছেজ দিব, আমি সেইখিনি যাতে গ্ৰহণ কৰিব পাৰোঁ। আমি অকল মেছেজটো আমি ল'লেই নহ'ব, আমি এপ্লাইও কৰিব লাগিব আমাৰ লাইফত আচলতে, সেইটো মই ভাবোঁ। গতিকে সেইটোৱে মই আচলতে কৈছোঁ, নিজক যদি আপুনি ভাল পায় আপুনি বহুত কাম কৰিব নোৱাৰে আচলতে, সেই তেনেকুৱাই কথা আৰু। হয় হয় বাইদেউ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ এই অনুষ্ঠানটো হৈছে যে সুখী মানুহৰ সন্ধানত অনুষ্ঠান, আৰু এই সুখী মানুহৰ সন্ধানত অনুষ্ঠানলৈ আমি যিসকল ব্যক্তিক আমন্ত্ৰণ কৰোঁ, আমাৰ প্ৰধান চৰ্তটো হৈছে তেওঁ এগৰাকী খুব ভাল মনৰ অধিকাৰী হ'ব লাগিব। খুব ভাল মনৰ অধিকাৰী যদি হয়, আমি সেই ব্যক্তিসকলক আমি নিশ্চয় আমাৰ অনুষ্ঠানলৈ আমন্ত্ৰণ কৰিম। আৰু আমি এই অনুষ্ঠানটোৰ জৰিয়তে আমি এইটোৱেই বিচাৰিছোঁ যে আমাৰ পৃথিৱীৰ এই আই বসুন্ধৰাৰ বুকুত যিসকল ভাল মানুহ আছে তেখেতসকলক আমি আমাৰ সমাজত চিনাকি কৰি দিম। ধন্যবাদ ধন্যবাদ আপুনি মোক সুখী মানুহৰ এই আপুনি মোক নিমন্ত্ৰণ কৰাৰ বাবে। আপুনি যে ভাবিছে মোক ভাল মনৰ অধিকাৰী, মই নাজানো মই কিমান ভাল মনৰ অধিকাৰী, কিন্তু এটা কথা ক'ব পাৰোঁ, বেয়া মনৰ অধিকাৰী নহয়। গতিকে খুবেই ভাল লাগিলে, খুবেই ভাল লাগিলে। আৰু আপোনালোকৰ এই অনুষ্ঠানটি মানে অনুষ্ঠানটিলৈ আমাৰ ফালৰ পৰা দুয়ো ফালৰ পৰা আপোনালোকক শুভেচ্ছা জনাইছোঁ, যাতে বহুত মানুহৰ জীৱনলৈ আশাৰ বতৰা আপোনালোকে কঢ়িয়াই আনিব পাৰে। ধন্যবাদ বাইদেউ, আপোনাক আমি পৰৱৰ্তী সময়তো আমি আপোনাক আমন্ত্ৰণ জনাম। আজি ইমানতে আপোনাৰ পৰা বিদায় লৈছোঁ, আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ বাইদেউ। ধন্যবাদ। হয় ধন্যবাদ।